নমস্কাৰ, আজি মই তিনিবিধ watercolor বস্তু কেইটামান আনিছোঁ আৰু ইয়াৰে আছে ব্ৰুষ্টৰ আৰ্টিষ্ট নেচাৰেল হেয়াৰ মুভ ব্ৰাছ, ব্ৰুষ্টৰ আৰ্টিষ্ট এয়াৰটাইট পেলেট আৰু ব্ৰুষ্টৰ ব্লেণ্ডিং ষ্টাম্প। এই তিনিটা বস্তু ইয়াতে আছে আৰু এইটো আনিছোঁ মই আৰ্টিকেট ৱেবছাইটটোৰ পৰা। ইয়াত সকলো ধৰণৰ আৰ্ট মেটেৰিয়েলছ পোৱা যায় আৰু ইয়াৰ পেকেজিংটো খুব ধুনীয়াকৈ বান্ধি দিছে। তো মই পিছফালটো দেখুৱাই দিছোঁ, ইয়াতে লেবেল মাৰাই আছে আৰ্টিকেট। তো ইয়াতে মই এতিয়া কাটি ল'ম। কাটি কুটি লোৱাৰ পিছত এই তিনিটা বস্তু ওলাই গৈছে। এই তিনিটা বস্তু মই কৈ লৈছোঁ কি আছে। মই এটা এটাকৈ দেখুৱাই আছোঁ। মই কাৰ্টুনটো সেইফালে থৈ দিছোঁ। ফাৰ্ষ্ট এইটো ব্ৰুষ্টৰ এয়াৰটাইট পেলেট, আৰু এইখন প্লেট মই কিয় বাই কৰিছোঁ মই সেইটো আপোনালোকক ক'ম। আৰু ইয়াৰে ভিতৰত আছে আপোনাৰ ব্ৰুষ্টৰ ব্লেণ্ডিং ষ্টাম্প আৰু ব্ৰুষ্টৰ মুভ ব্ৰাছ। চব ব্ৰুষ্টটোৱে বস্তু আৰু ব্ৰুষ্টটো জিন্দাবাদ নে কি কয়। আৰু মুভ ব্ৰাছটোৰ মই ৰিভিউ বেলেগ এটা ভিডিঅ'ত দিম। তাৰ আগতে মই এই পলিথিনটো অলপ ফুটাই লৈছোঁ। এইকেইটা ফুটাই বেছি ভাল লাগে। ফাৰ্ষ্ট অফ অল মই এই ব্ৰুষ্টৰ ব্লেণ্ডিং ষ্টাম্পটো মই দেখুৱাই লৈছোঁ আৰু ইয়াত MRPটো হৈছে 150 ইয়াত লিখাই আছে। আৰু ইয়াতে 5ডাল আছে আৰু মোৰ আগৰ ব্লেণ্ডিং ষ্টাম্প কেইটামান মোৰ শেষ হৈ গৈছে, সেইকাৰণে এইটো আনিছোঁ। আৰু ব্ৰুষ্টৰ ব্লেণ্ডৰ ইউজ কৰি পোৱা নাই, এইটো ইউজ কৰি চাওঁ এতিয়া। আৰু এডাল আনি দেখুৱাই দিছোঁ ডাঙৰডাল। এতিয়া ব্ৰুষ্টৰ লেবেলিংটো দিয়া আছে, খুব চফ্ট, লাৰিবলৈ খুব ধুনীয়া আৰু কৰিও ভাল লাগিব। এইবাৰ আহিছোঁ মই এই মেইন প্ৰডাক্টটোলৈ, ব্ৰুষ্টৰ এয়াৰটাইট পেলেট। আৰু ইয়াৰ পেলেটখনত এই তিনিটা ৱেলছ আছে। ইয়াতে 18টা কালাৰ ইয়াতে ভৰাব পাৰি। আৰু এই পেলেটটো আপোনাৰ চুইটেবল হয় আপোনাৰ এই ৱাটাৰ কালাৰ আৰু গ'ষ্ট কালাৰৰ কাৰণে চুইটেবল। আৰু এই পেলেটখনত এক্ৰিলিকৰ কাৰণে চুইটেবল নহয় ইয়াত উল্লেখ কৰা মতে। তো মই ইয়াতে আগতে পেকেটটো মই খুলি লৈছোঁ পলিথিনটো, আৰু এটা পলিথিন আছে ইয়াতে, এইটো খুলি লওঁ। আৰু এই বক্সটোৰ ভিতৰত এই পেলেটখন আছে, এইখন উলিয়াই লৈছোঁ। আৰু ইয়াৰ ভিতৰতো এটা পলিথিন আছে, বাপৰে কিমান পেকেটিং। আৰু এইটো খুলি লৈছোঁ। পিছফালটো অলপ দেখুৱাই লৈছোঁ। এইটো খুলি লওঁ আগতে, তাৰপিছত মই ধুনীয়াকৈ ৰিভিউটো দি আছোঁ। এইটো হৈছে ব্ৰুষ্টৰ এয়াৰটাইট পেলেট আৰু এইটো মেটেলৰ হয় ওপৰৰখিনি, আৰু পিছফালে এইটো খুব হেভি প্লাষ্টিক আৰু ইয়াতে খুব কম্পাছৰ নিচিনাই হয় এইটো। আৰু ইয়াৰে এইটো লক আছে, লকটো খুলি লৈছোঁ। খুব টাইট এটা শব্দ ওলাই গৈছে, আপোনালোকে শুনি পাইছে। আৰু ইয়াৰে ভিতৰত এখন গ্লাছ টাইপৰ কিবা এখন দিয়া আছে, খুব গ্লাছো নহয় মানে গ্লাছ টাইপৰে। ইয়াতো কালাৰ মিক্সিং কৰিবলৈ সুবিধা হ'ব। এইখন মানে হাৱা নালাগিবৰ কাৰণে এখন ইয়াতে দিছে। আৰু এইখন পেলেট মই কিনাৰ কাৰণটো হৈছে ইয়াতে যেতিয়া মই কালাৰবিলাক কৰিম ইয়াতে উলিয়াই ল'ম, ইয়াতে মই ধুনীয়াকৈ থৈ থ'ব পাৰিম, কাৰণ ইয়াতে থৈ থ'লে আৰু শুকোৱাৰ চান্সটো নাথাকে। তো সেইটো কাৰণে ভাল। আৰু কালাৰো আধা আলিনি নহয় আমাৰ দৰঙীয়া ভাত খাবলৈ গ'লে। তো ইয়াতে 18টা ৱেলছ দিয়া আছে। ইয়াতে 18টা ৱেলছত ইয়াতে কালাৰ দুই ভাগত ইয়াতে কালাৰ মিক্সিং কৰিব পৰা যাব। যি কালাৰ লাগে ইয়াতে মিক্স কৰিলে হ'ল। আৰু মই প্ৰথমতে কৈছোঁ এইটো ৱাটাৰ আৰু গ'ষ্ট কালাৰৰ কাৰণেহে চুইটেবল হয়, এক্ৰিলিকৰ কাৰণে নহয়। তো যদি আপোনালোকে এজন আৰ্টিষ্ট হয়, আৰ্টিষ্টসকলে এইখন খুব জৰুৰী, এইখন কিনাটো মই ৰিকমেণ্ড কৰিম। আৰু কাৰণ এইখন কিনিলে বহুত সুবিধা হ'ব, আৰু আউটডোৰ পেইণ্টিঙত লৈ যাওঁতে এইখন লৈ যাব পাৰিব। তো তাৰ কাৰণে ভাল। ইয়াতে ধুনীয়াকৈ পেকেটটোত সোমাই লৈছোঁ। আৰু এইখন পেলেট ইউজ কৰি মই এখন ড্ৰয়িং এখন বনাইছিলোঁ, আৰু ড্ৰয়িঙৰ ভিডিঅ'টো নেক্সট ভিডিঅ'ত পাব। আৰু মই তাৰে এটা ক্লিপ মই ইয়াতে দেখুৱাই দিছোঁ পেলেটখনৰ কালাৰকেইটা ইউজ কৰি। ভিডিঅ'টো চাই থাকিব।
আৰু আজিৰ এই ভিডিঅ'টোত এইখিনি আছিল এটা কালাৰ পেলেটৰ ৰিভিউ। ত' নেক্সট ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ। টাটা।